অবশেষত স্বাক্ষরিত হল আলফাৰ মীমাংসা চুক্তি। দিল্লীত অমিত শাহ, হিমন্ত বিশ্ব শর্মার উপস্থিতিত চুক্তিবদ্ধ হল আলফা। কিন্তু প্রশ্ন হয়েছে, এই চুক্তিক লৈ কিমান সন্তুষ্ট অসমবাসী? কি আছে এই স্বাক্ষরিত চুক্তিত? তদুপরি এই চুক্তিয়ে পরেশ বৰুৱাৰ প্রাসঙ্গিকতা নচ্ছাদ কৰিব পাৰিলেনে? নমস্কাৰ, আৰম্ভ কৰিছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। বহু প্ৰত্যাশিত আলফা চৰকাৰৰ শান্তি চুক্তিক কেন্দ্ৰ কৰি অধীৰ আগ্ৰহেৰে বাট চাই আছিল আলফাৰ লগতে সমগ্ৰ ৰাজ্যবাসীয়ে। প্ৰায় 10,000+ লোকৰ জীৱনদানৰ এই অধ্যায়ৰ পাছত শুকুৰবাৰে দিল্লীৰ গৃহ দপ্তৰত স্বাক্ষৰিত হল আলফা চৰকাৰৰ মীমাংসা চুক্তি। চুক্তি স্বাক্ষৰিত হোৱাৰ সময়ত উপস্থিত আছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, চোৰাংচোৱা সংস্থা আই বিৰ মুৰব্বী তপন ডেকা, ৰাজ্যৰ 14টা জনগোষ্ঠীৰ প্ৰতিনিধি আৰু আলফাৰ শীৰ্ষ নেতৃত্ব। এই চুক্তিক লৈ সন্তুষ্ট আলফাৰ শীৰ্ষ নেতৃত্ব। প্ৰেছ ক্লাব অৱ ইণ্ডিয়াৰ এখন সংবাদমেলত আলোচনাপন্থী আলফাৰ শীৰ্ষ নেতা অৰবিন্দ ৰাজখোৱা, অনুপ চেতিয়া আৰু সহদৰ চৌধুৰীয়ে সন্তুষ্টি ব্যক্ত কৰিছে। কিন্তু আলফা চৰকাৰৰ চুক্তি স্বাক্ষৰিত হোৱাক লৈ অসন্তুষ্ট হৈ পৰিছে ৰাজ্যবাসী। ৰাজ্যৰ চৌদিশে সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে এই চুক্তিখনক লৈ আপোচ ব্যক্ত কৰিছে। অখিল গগৈ এই চুক্তিখনক পূৰ্ণাংগ আত্মসমৰ্পণ বুলি উল্লেখ কৰিছে। লগতে চুক্তিখনত ৰাজনৈতিক, অৰ্থনৈতিক কোনো অধিকাৰৰ লগতে পৰিচয় ৰক্ষাৰো কোনো ব্যৱস্থা নাই বুলি উল্লেখ কৰিছে। ডক্টৰ হীৰেণ গোহাঁইও আলফা চৰকাৰৰ এই মীমাংসা চুক্তিক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে। হীৰেণ গোহাঁইৰ অভিযোগ অনুসৰি এই চুক্তিত খিলঞ্জীয়া শব্দৰ অপব্যৱহাৰ কৰা হৈছে। সুৰক্ষাৰ বিপৰীতে এই চুক্তিত ভোট সুৰক্ষাহে স্পষ্ট হৈছে। তদুপৰি শান্তি চুক্তিৰ যি দাবী আছিল, এই চুক্তিত সেই বিষয়ে একো উল্লেখ নাই বুলি অভিযোগ উত্থাপন কৰিছে ডক্টৰ হীৰেণ গোহাঁইয়ে। কিন্তু কি আছে এই আলফা চৰকাৰৰ মীমাংসা চুক্তিত? কিয় এই চুক্তিক আলফাৰ নেতৃত্বৰ ৰাজনৈতিক অপৰিপক্কতা আখ্যা দিয়া হৈছে? শুকুৰবাৰে দিল্লীত স্বাক্ষৰিত হোৱা আলোচনাপন্থী আলফা আৰু চৰকাৰৰ মীমাংসা চুক্তিত গ্ৰহণ কৰা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছে অৰ্থনৈতিক পেকেজৰ ক্ষেত্ৰত 1.5 লাখ কোটি টকাৰ প্ৰকল্প অনুমোদন আৰু সীমা নিৰ্ধাৰণৰ জৰিয়তে খিলঞ্জীয়া জনগোষ্ঠীৰ বাবে অসম সংৰক্ষণ। কিন্তু এই মীমাংসা চুক্তিত শান্তি চুক্তিৰ মূল বিষয়কে গুৰুত্বহীন কৰিলে কেন্দ্ৰই। শান্তি চুক্তিৰ মূল বিষয় আছিল ৰাজ্যৰ 6 জনগোষ্ঠীৰ জনজাতিকৰণ, ভাৰতীয় সংবিধানৰ 371 এৰ পৰা জেলৈকে কাৰ্যকৰী কৰা আৰু অসমৰ বিশেষ ৰাজ্যৰ পূৰ্বৰ মৰ্যাদা ঘূৰাই পোৱা। কিন্তু এই ক্ষেত্ৰত একেবাৰে নিষ্প্ৰভ দেখা গ'ল আলোচনাপন্থী আলফাক। কেন্দ্ৰ চৰকাৰৰ সিদ্ধান্ততেই সন্তুষ্ট হৈ ৰ'ল আলোচনাপন্থী আলফা। সেইবাবে এতিয়া অসন্তুষ্ট হৈ পৰিছে ৰাজ্যবাসী। এই ক্ষেত্ৰত পৰেশ বৰুৱাৰ প্ৰাসংগিকতাক লৈ যথেষ্ট চৰ্চা হোৱা পৰিলক্ষিত হৈছে। পৰেশ বৰুৱাই কিয় আজি পৰ্যন্ত কেন্দ্ৰৰ সৈতে শান্তি আলোচনাত ভাগ নল'লে তাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কিন্তু এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে কেন্দ্ৰৰ মীমাংসা চুক্তিত যি পেকেজৰ ঘোষণা কৰিছে, শান্তি চুক্তিত এই পেকেজৰ প্ৰয়োজনীয়তা কিমান আছিল? শান্তি চুক্তিৰ মূল বিষয়ৰ পৰা ফালৰি কাটি কিয় কেৱল অৰ্থনৈতিক পেকেজতে সন্তুষ্ট হ'ল আলফা? তদুপৰি প্ৰশ্ন হৈছে 12 বছৰীয়া এক সংগ্ৰাম আৰু প্ৰায় 10,000+ লোকৰ জীৱনদানক উপলুঙা কৰিলে নেকি আলোচনাপন্থী আলফা তথা চৰকাৰে?